সো কথা কথা তেখেতসকলৰ কালেকটিভ ডিসিশন কংগ্ৰেছৰ কালেকটিভ ডিসিশন আছে এআইসিসিৰ মানুহ লৈকে সবকে লৈ বহিছে আৰু সবকে লৈ বহি এটা সিদ্ধান্ত লৈছে যে ইউডিএফক গালি পাৰিব লাগে ইউডিএফক ব্লেমটো দিব লাগে এই কিহৰ কাৰণে বহিব লগা হ'ল কিহৰ কাৰণে ব্লেম দিব লগা হ'ল আমাৰ কথাটো হৈছে প্ৰাৰ্থীজন আমি জয়েন্টলি বিচাৰিছোঁ গোটেই অসমৰ ৰাইজক আমি কৈছোঁ বিৰোধী ঐক্য থাকিম সেইকাৰণে ইহঁতে গালি পাৰাৰ পিছতো আমি ছেপাৰেট হোৱা নাই কিহৰ কাৰণে হোৱা নাই যে তেখেতসকলে যিবিলাকে গালি পাৰিছে যিবিলাকে মিটিং লৈ সিদ্ধান্ত লৈছে তেখেতসকলে ৰিপুণ বৰাক তাত পঢ়াৰ চেষ্টা কৰ মানে কৰিব বিচৰা নাই তেখেতসকলে আমাক গালি পাৰি আমি যদি ক্ষুদ্ধ হৈ যাওঁ আমি যদি ভোট বয়কট কৰোঁ সেইটো বিচাৰিছিল আমি কিন্তু ভোট বয়কট কৰা নাই আমাৰ কথা হ'ল যে আমি অসমৰ ৰাইজ প্ৰতিশ্ৰুতি দিছোঁ বিৰোধী ঐক্য প্ৰাৰ্থী জিকাম আমাৰ মানে ওচৰত ছাফিচিয়েণ্ট নাম্বাৰ আছে আমি NTPCP ষ্টেণ্ড লৈ আছোঁ আগৰ পৰা বা এতিয়াও আছোঁ তো সেই কথাটোৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে কংগ্ৰেছৰ ভোটখিনি গোটেইখিনি দিয়ক আমাৰ ভোটখিনি গোটেইখিনি দিওঁ কিন্তু কথাটো হ'ল কিহৰ কাৰণে প্ৰেছ মিট কৰিলে এইটো আজিও নুবুজিলোঁ এইটো মোৰ কাৰণে হাতৰ হৈ থাকিল ইয়াৰ জৰিয়তে নিশ্চয় তেখেতৰ গিল্টি ইণ্টেনশ্যন আছিল যেন মোৰ অনুভৱ হয় ইতিমধ্যে আমি কৈছোঁ যে তেখেতসকলে একেটা গুৰি দুটা চিকাৰ একটো ৰিপন বৰা দিল্লীলৈ যাব নিদিব তেখেতক শক্তিশালী হ'ব নিদিব তেখেত শক্তিশালী হ'লে আকৌ UDFৰ লগত বা সব পাৰ্টিৰ লগত সকলো পাৰ্টিৰ লগত অপজিশ্যনৰ লগত এলায়েন্স কৰি আকৌ তেখেত চিফ মিনিষ্টাৰ হ'ব পাৰে সেইকাৰণে কাইটটো আগতে আঁতৰাবৰ কাৰণে তেখেতক ৰাজনৈতিক হত্যা আৰু অসমৰ জনমানসত আমাৰ হে প্ৰতিপন্ন কৰা এই দুটাৰ কাৰণে ডাবল এটা গুলি দুটা চিকাৰ তেখেতৰ টাৰ্গেট আছিল কিন্তু আমি সেই সকলো সহ্য কৰিও আমি দিয়া প্ৰাৰ্থীজন যাৰ কথা আমি সোনিয়া গান্ধীৰ লগত কথা পাতিছোঁ যিটো কথা লৈ আমি গোটেই অসমৰ ৰাইজত কথা দিছোঁ সেইটোত আমি অৱস্থা বাহাল আছোঁ চক আমি এইকাৰণে কনফিডেণ্ট যে আমি অখিল গগৈৰ কথা ক'ব পাৰোঁ মনোৰঞ্জন তালুকদাৰৰ কথা ক'ব পাৰোঁ আৰু আমাৰ পুনৰ কথা ক'ব পাৰোঁ এই মুহূৰ্তত যে তেখেতসকলে যিটো খেল খেলিছে সেইটো যদি তেখেতসকলে কি কৰিব সেইটো আমি নাজানো চিফ মিনিষ্টাৰ আগৰ বহুত পুৰণা ইনভেষ্টমেণ্ট আছে সিহঁতৰ কোনোবা বন্ধু বান্ধৱ আছে একেলগে পলিটিক্স কৰা মানুহ আছে আগলৈ একেলগে মিনিষ্টাৰ চলোৱা মানুহ আছে কাৰ ক'ত দুৰ্বল আছে সিহঁতে ভালকৈ জানিব আমি এইবিলাক বুজি নাপাওঁ আমাৰ কথাটো হ'ল আমি কেতিয়াও পাৱাৰত যোৱা নাছিলোঁ আমাৰ অসমৰ মানুহৰ প্ৰতি কমিটমেণ্ট আমি আমাৰ প্ৰাৰ্থীক দিছোঁ সেই প্ৰাৰ্থীক আমি ভোট দিওঁ আমাৰ ভোট 100% ইণ্টেক্ট আৰু ইণ্টেক্ট থাকিব চাওক আমি সেইটো একদম নাজানো এই কথাটো প্ৰিজাম্পশ্যন কৰাটো ভুল হ'ব কিন্তু তেখেতসকলৰ যোৱাকালিৰ প্ৰেছ বিবৃতি তাৰ আগলৈকে আমি বিশ্বাস কৰা নাছিলোঁ এটা ভোটো যাব কিন্তু যোৱাকালি যিটো প্ৰেছ মিট দিয়াৰ পিছত মোৰ সন্দেহ হৈছে তেখেতৰ ছামথিং ইজ দেয়াৰ ছামথিং গিল্টি ইণ্টেনশ্যন ইজ দেয়াৰ তেখেতসকলৰতো চম্ভালিব নোৱাৰি চাগে ব্লেম গেম খেলিবৰ কাৰণে ব্লেমটো আমাৰ ওপৰত দিব পাৰে নেকি তাৰ এটা কূট কৌশল ৰচনা কৰি আছে বুলি মোৰ অনুভৱ হৈছে চাওক যেতিয়ালৈকে স্পষ্ট নহয় তেখেতসকলৰ মাজত চবতকৈ ডাঙৰ সন্দেহটো ক'ত তেখেতসকলৰ 26 বিধায়কৰ মাজত এটা বিধায়ক বিশ্বাস কৰি এজেণ্ট দিব নোৱাৰিলে গোটেই অসম APCC প্ৰত্যেকটো ডিষ্ট্ৰিক্ট কমিটিৰ মাজত এজন মানুহ বিশ্বাস কৰি এজেণ্ট দিব নোৱাৰিলে দিল্লীৰ পৰা আনি হায়াৰ কৰি নেতা আনি দিবলগা হৈছে তেখেতসকলে আমাৰ উপকৃতটো তেখেতসকলে জাপি দিব বিচাৰিলে দিল্লীৰ নেতা আমি কাৰো বহতীয়া নহয় আমি আমাৰ দল আছোঁ আমাৰ দলে যেতিয়াই কোনোবাই এণ্ট্ৰি কৰিছে আমি দলৰ পৰা উলিয়াই দিছোঁ ৰসুলক বাহাদুৰীকে উলিয়াই দিছোঁ আমাৰ আতৰমান মাজৰ বৈকে উলিয়াই দিছোঁ আনালোক লস্কৰকো আমি উলিয়াই দিছোঁ সেইকাৰণে আমি স্পষ্টবাদী আমি এইটো কোনো কথা নাই কিন্তু আমি দেখিছোঁ তেখেতসকলে নিজৰ ওপৰত বিশ্বাস নাই নিজৰ বিধায়কৰ ওপৰত আস্থা নাই নিজৰ মানে বাহিৰৰ দিল্লীৰ পৰা আনি দিবলগা হৈছে আৰু আমাৰ ওপৰত জাপিব খুজিছে আমি মানি লোৱা নাই